এবু কি করি আছা কি কইছা কেলে পানি নষ্ট কইছা পানি কেলে নষ্ট কইছা এনে যাও তো ও স্যার মাতে পুকুরি তো এনেকে পানি নষ্ট কইলে নহব তোমালোকে এদিন নহয় এদিন বুঝিবা পানি কেলে নষ্ট কইব না লাগে গম পাইছা কি কৰিলা তোমাৰ লগত মোৰ বেগত আছে বেগত আছে উলিয়াই কিনি দিয়া সোনকালে দিয়া সোনকালে দিয়া সোনকালে দিয়া এই যে দেখিলা নহয় তোমাক যে পানী আমি কেলে নষ্ট কৰিব নালাগে সেইদিনা তোমালোকক ছাৰ বাইদেউ বুজাই আছিলে হয় নহয় কিন্তু তোমালোক বুজি পোৱা নাছিলা যে আমি পানী নষ্ট কৰিব নালাগে কাৰণ যেতিয়া প্ৰয়োজন হ'ব সেই সময়ত আমাৰ ওচৰত পানী নাথাকিব হয় নহয় তো আজিৰ পৰা আমি সংকল্প লওঁ যে আমি কোনোদিনে পানী নষ্ট নকৰোঁ আৰু পেলাই নিদিওঁ হয় নহয় আৰু আমি সকলোকে আমি বাৰ্তা দিছোঁ যে কোনোৱে যাতে পানী নষ্ট নকৰে কাৰণ পানীৰ অবিহনে জীৱ জন্তু জীয়াই থাকিব নোৱাৰে ঠিক আছে হ'বনে আজিৰ পৰা পানী নষ্ট কৰিবা নেকি ঠিক আছে